Hey guys, welcome to my back to my new channel Suman blog. Pernah dekho amaji kakoijana waterfall. Blog agoloi sai thakok. Celebrity short style of Sign board আছে এটা
আমি আহিলো ইফালেরে এতিয়া ইফালেরে যাই আছো সাক আমি যাই আছো দূর লাউরি যাই আছো সবাই কাকি যাই আছো এইটো আগত আহি পাইছো অলপমান আছে ভাগৰ লাগি গৈছে দাউৰি দাউৰি আহোঁতে বাৰু মোবাইলত উঠা নাই কেমেৰা সেইটো চাওক সেইটো চাওক ক'ত আহিলো বলক এইটো ওপৰত যাম এতিয়া ওপৰলৈ যাই আছো এতিয়া ওপৰলৈ যাম বলক চাই লওক আমি আমি ওপৰলৈ উঠি আছো ৱাটাৰ ফলৰ কাকৈজান হয় আৰু ওপৰলৈ যাম সেইটো চাওক ইমান ওপৰলৈ উঠিছিলোঁ আমি উঠিলোঁ আৰু আৰু চাওকচোন সেইটো চাওক মানুহ চাই লওক এটা চেলিব্ৰিটি চাওক সেইখন চাওক কিমান ধুনীয়াকৈ পানী আহি আছে চাই লওক এবাৰ চাওক আমি আৰু তললৈ যাম বহুত ওপৰলৈ উঠিছিলোঁ ভিডিওখন যদি ভাল লাগিছে চেনেলখন ছাবস্ক্রাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু লগ পাম নেক্সট ভিডিঅ'ত।